মুখ্যমন্ত্ৰীয়ে হওক বা প্ৰধানমন্ত্ৰীয়ে নাহক কিয় মানি চলিব লাগিব দলীয় অনুশাসন দলৰ নীতি পৰম্পৰাৰ ক্ষেত্ৰত ন' কম্প্ৰমাইজ মুডত দিলীপ শইকীয়া মুখ্যমন্ত্ৰীয়ে হওক বা যি নেতাই নাহক সেই পৰম্পৰা আৰু শৃংখলাটো মানি চলিব লাগে বিজেপিৰ সভাপতি দিলীপ শইকীয়াৰ স্পষ্ট সকিয়নি পৰম্পৰা দিলীপ শইকীয়াৰ স্পষ্ট মন্তব্যৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ একা বেকা মন্তব্য মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৃহ সমষ্টি নলবাৰীত মুখ্যমন্ত্ৰীৰ সন্মুখতে ৰুদ্ৰৰূপ ধাৰণ কৰা দিলীপ শইকীয়াৰ প্ৰসংগটোৱে এতিয়া অধিক চৰ্চা লাভ কৰিছে কাৰণ ইয়াৰ পূৰ্বে হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখত অন্য কোনো কাৰ্যকৰ্তাক এইদৰে ধমক দিয়াৰ ঘটনা সংঘটিত হোৱা নাছিল আৰু মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৃহ সমষ্টিৰ মণ্ডল পৰ্যায়ৰ নেতাক এইদৰে ৰাজহুৱাকৈ ৰাজ্যিক সভাপতি দিলীপ শইকীয়াই ধমক দিব বুলিও কোনেও ভবা নাছিল এই ঘটনাৰ চৰ্চাৰ পাছতেই এইবাৰ অসম ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াই সকলো কাৰ্যকৰ্তাক এক স্পষ্ট সকিয়নি প্ৰদান কৰিছে বিজেপি দলৰ অনুশাসন পৰম্পৰা বা নীতি সকলোৰে বাবে সমান সেয়া মন্ত্ৰীয়ে হওক বা বিধায়কেই হওক বা ৰাষ্ট্ৰীয় পৰ্যায়ৰ সভাপতি হওক আমাৰ দলৰ এটা সংস্কাৰ আছে আৰু আমাৰ দলৰ এটা অনুশাসন আছে মুখ্যমন্ত্ৰীয়ে হওক বা যি নেতাই নাহক সেই পৰম্পৰা আৰু শৃংখলাটো মানি চলিব লাগে কাৰণে মণ্ডল সভাপতি যিগৰাকী আছিলে তেওঁক মই ধমক দিছোঁ দল চলাব লাগিলে শৃংখলাবোধ শৃংখলাবদ্ধতা প্ৰথম বিষয় গতিকে মই সেই ক্ষেত্ৰত কৃপণালী নকৰোঁ দলৰ নীতি দলৰ পৰম্পৰা দলৰ অনুশাসন সকলোৰে বাবে সমান ইয়াত কোনো ধৰণৰ কম্প্ৰমাইজ নহয় আৰু কাকো এই ক্ষেত্ৰত মানে সহজভাৱেও লোৱা নহয় কোনোবাই যদি দলৰ শৃংখলা ভংগ কৰিছে এইটো সহজভাৱে লোৱা নহয় গতিকে মই সকলোকে কালি এটা আমাৰ পৰম্পৰা সকিয়নি সকলোকে আমি কৈছোঁ ইয়াত কাৰ্যকৰ্তা বুলি কোৱাৰ লগে লগে ভাৰতীয় জনতা পাৰ্টিত মন্ত্ৰী বেলেগ এম এল এ বেলেগ আৰু মানে আৰু অন্য দিলীপ শইকীয়া বেলেগ এনেকুৱা নহয় বুথৰ সভাপতিৰ পৰা ৰাষ্ট্ৰীয় সভাপতিলৈকে অনুশাসন সকলোৰে বাবে সমান নলবাৰীৰ বাজানী মণ্ডলৰ বিজেপিৰ কাৰ্যালয়ত হোৱা এই ঘটনাৰ পাছতেই স্পষ্টকৈ কি সংঘটিত হৈছিল সেয়া কৈয়ে দিছে দিলীপ শইকীয়াই লগতে তেওঁ এই বাৰ্তাও দিছে যে বিজেপি দলত অনুশাসন সকলোৰে বাবে সমান কিন্তু ইয়াৰ বিপৰীতে মুখ্যমন্ত্ৰী আৰু জয়ন্ত মল্ল বৰুৱাই চালেবেৰে কোবোৱা কথাৰে মন্তব্য দাঙি ধৰিছে জয়ন্ত মল্ল বৰুৱাই ঘটনাটোৰ বিষয়ে ভালকৈ গুৱাহাটী অহাৰ পাছতহে গম পোৱা বুলি পোন্ধৰ এপ্ৰিলৰ দিনা মন্তব্য কৰিছিল আৰু আজি মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে সেই দৃশ্য ভাইৰেল কৰোৱাটো এক নেতিবাচক মানুহৰ কাম সেই এই নেতিবাচক কামৰ বাবে এইবাৰ তেওঁ পুনৰ সংবাদ মাধ্যমলৈহে আঙুলি তোৱাইছে এতিয়া আপোনালোকৰ টিভি চেনেলবিলাকৰ কাৰণে সেইটো নিউজ সৰু ইটো নিউজ ডাঙৰ গতিকে এইটো মই ভাবোঁ যে এই মানসিকতাটোৰ লগতে মই যুঁজি আছোঁ যোৱা পাঁচ বছৰ এটা পজিটিভ নিউজ আছিলে সেই পজিটিভ নিউজটো দিলীপ শইকীয়াইও ফেচবুকত দিছিলে ময়ো টুইট কৰিলোঁ পজিটিভ নিউজটোতো আপোনালোকেতো ক'তো নেদেখুৱালে এনেই অসমীয়া ভাষাত যদি ক'ৰবাত বিহাৰী মানুহ এটাই কিবা এটা কৰে আপোনালোকে তাল ফাল লগাই দিয়ে হয়নে ক'ৰবাত যদি বঙালী মানুহে যেনে কিবা এটা শব্দ কৰে আপোনালোকে এনেকৈ গগন ভেদি আক্ৰমণ কৰে যেন এনেকুৱা লাগে যেন আপোনালোকে একেবাৰে অসমীয়া প্ৰেমী কিন্তু কালি যেতিয়া আমি ক'লোঁ যে অসমীয়া ভাষাক প্ৰত্যেক পৰ্যায়তে চৰকাৰে লোৱা হ'ব আপোনালোকেতো নিউজেই ল'ব নালাগে তাৰমানে আপোনালোকৰ মানসিকতা দি ক'ত নেতিবাচক কথা আছে মানুহৰ লগত মোৰ কথা বতৰা পাতি মোৰ ভাল নালাগে মন কৰিবলগীয়া যে ৰাজ্যিক বিজেপিৰ সভাপতি হোৱাৰ পাছৰে পৰা আৰ এছ এছৰ আশীৰ্বাদ থকা দিলীপ শইকীয়াই ইটোৰ পাছত সিটো কিছু ব্যতিক্ৰমী কাম কৰি আহিছে মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমক কটাক্ষ কৰাৰ বিপৰীতে দিলীপ শইকীয়াই কিন্তু সংবাদ মাধ্যমক কটাক্ষ কৰা শুনিবলৈ এই পৰ্যন্ত পোৱা নাই অসম বিজেপিৰ সৰ্বে সৰ্বা হৈ পৰা হিমন্ত বিশ্ব শৰ্মাৰ দিনত যিদৰে পুৰণি বিজেপি নেতাক আওকাণ কৰা হৈছিল সভাপতি হোৱাৰ পাছৰে পৰা দিলীপ শইকীয়াই ন পুৰণি সকলোকে লগত লৈ কাম কৰাৰ দিশে অগ্ৰসৰ হোৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু মঙলবাৰৰ দিনটোত প্ৰভাৱশালী মন্ত্ৰী তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰেই ঘনিষ্ঠ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সন্মুখত জয়ন্ত মল্ল বৰুৱাৰ গৃহ সমষ্টিৰ মণ্ডল সভাপতি ৰাজ্যিক সভাপতিগৰাকীয়ে ধমক দিয়া কথাটোৱে এতিয়া বহু প্ৰশ্নৰ সৃষ্টি কৰিছে কাৰণ ইয়াৰ পূৰ্বে বিজেপিৰ ৰাজ্যিক সভাপতিসকলে হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখত এইদৰে অন্য কাৰোবাক ধমক দিয়াৰ হ্ৰাস কৰা নাছিল In a lush green campus close to nature, we provide high quality education with the aid of modern tools and techniques, up to date study materials, expert faculty, and fitness facilities. With a vision to transform every student into a good citizen of our nation, we ensure your bright career here. Come to SITM, Garughuli Gorsuk, Guwahati 35.